নমস্কাৰ, মোৰ নাম নুৰ আলম। মই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত 74% লৈ ফাৰ্ষ্ট ডিভিজন উত্তীৰ্ণ হৈছোঁ। পঢ়িছিলোঁ আমাৰ ইয়াত শিশু কল্যাণ জাতীয় বিদ্যালয়। আমাৰ মাক দেউতাকে DVI ইটাভাটাত মানে পৰিশ্ৰম কৰে। আমি তাত স্কুলৰ পৰা আহি যদি সহায় সহযোগিতা কৰিব পাৰোঁ কৰোঁ, যদি যিদিনা পঢ়াৰ অলপ চাপ থাকে সেইদিনা সহায় সহযোগিতা নকৰোঁ। আজি মই আমাৰ এই ব্ৰিক ইণ্ডাষ্ট্ৰীৰ যিজন মহাজন আছে, মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে আমাক বহুত সহায় সহযোগিতা কৰিছে। আজি তেখেতৰ কাৰণে আমি ইয়াত উঠিব পাৰিছোঁ। তেখেতে যদি নাথাকিলেহেঁতেন হয়তো ইয়াত উঠিব নাপাৰিলোহেঁতেন। আৰু ইয়াত আমাৰ মাক দেউতাকৰ বহুতো বহু অৱদান আছে। মোৰ এই ঠাইলৈ উঠাত বহুতো অৱদান আছে। আৰু ভাষাত বহুতো মুহুৰি যিবোৰ থাকে সিহঁতেও মোক বহুতো সহায় সহযোগিতা কৰিছে। আমি যদি মানে আশা কৰিছোঁ, যদি ছায়েন্সত পঢ়োঁ তেতিয়াহ'লে ডক্টৰ লাইনত যাব খুজিছোঁ। আৰু যদি কিবা কাৰণত আৰ্টছত পঢ়িবলগীয়া হয় তেতিয়াহ'লে আৰু এটা চাকৰি কৰি খাম বুলি ভাবিছোঁ। ইয়াতে বহুতো মানুহে কয় যে ইণ্ডাষ্ট্ৰীত, ভাটা ইণ্ডাষ্ট্ৰীত কাম কৰিলে কোনো ল'ৰা ছোৱালী শিক্ষিত হ'ব নোৱাৰে, কিন্তু এইটো অসত্য কথা। কিয়নো ভাটাত কাম কৰিও আজি তাৰ প্ৰমাণ আপোনালোকে নিশ্চয় পালে। নুৰ আলম নামৰ এটা ল'ৰাই আমাৰ এইখন ভাটাত প্ৰায় 4 বছৰ হ'ল তাৰ মাক দেউতাকে কাম কৰে আৰু আমাৰ এই ভাটাতেই গোটেই বছৰ থাকি তাৰ ল'ৰাটোক পঢ়া শুনাৰ কাৰণে ধীৰগাঁৱত শিশু কল্যাণ বিদ্যালয়ত তেখেত লিখা পঢ়া কৰিছিল। আৰু তেখেতৰ মাক দেউতাকে বহুত সহায় কৰিছিল, যদিও ইমান পৰিশ্ৰম কৰি ল'ৰাটোক এটা সুবিধা দিছিল পঢ়া শুনাৰ কাৰণে। আৰু ময়ো এই ইটা উদ্যোগৰ সত্বাধিকাৰী হিচাপে মই তেখেতক মোৰ নিজাববীয়া এটা ৰুমো দিছিলোঁ, যাতে তেখেতৰ পৰিয়াল বা সেই ল'ৰাটো ভাল ফলাফল কৰিব বুলি আমি আগতে জানিব পাৰিছিলোঁ। তেখেত এইবেলি ছ'চিয়েল ষ্টাডিত 94% লৈ আৰু তেখেত লেটাৰ মাৰ্ক লৈ আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাত ফাৰ্ষ্ট তেখেতে পাইছে। এইখিনিকে আমি তেখেতৰ মাক দেউতাকো ধন্যবাদ জনাইছোঁ আৰু ল'ৰাটোকো ধন্যবাদ জনাইছোঁ। অনাগত দিনত মই যিমান দূৰলৈকে পাৰোঁ মই তেখেতক সহায় কৰিম, তেখেতৰ লিখা পঢ়াৰ যাতে যেনেকৈ সুবিধা দি তেখেত যাতে উচ্চ শিক্ষিত হ'ব পাৰে তাৰ সহায় সহযোগিতা মই আগবঢ়াম।